নমস্কাৰ আপোনালোক সকলোকে আমাৰ AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 6 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। ফাৰ্ষ্ট আৰ্টিকলটো আছে যে টেক আনএমপ্লয়মেণ্ট। চ' ইয়াত এইটো কথা কোৱা গৈছে যে টেকন'লজিটো বঢ়াৰ লগে লগে আমি যিহেতু দেখিছোঁ যে AI কিছুমান মডেল আহিছে। চ' গতিকে এই AI মডেলবিলাকৰ যিটো কেপাচিটি সেইটো সাধাৰণ মানে নৰ্মেল স্কিল ইভেন স্কিল এজন ৱৰ্ক ফ'ৰ্চতকৈ বেছি ভাল। চ' গতিকে AI ডেভেলপমেণ্ট হোৱাৰ লগে লগে আনএমপ্লয়মেণ্টৰ জেনেৰেশ্যন হ'ব বা জব কাটিং হ'ব। চ' যিটো আমি অলৰেডি দেখিছোঁ বহুত ছেক্টৰত। চ' গতিকে সেইটোকে কৈছে যে টেকন'লজি লেড আনএমপ্লয়মেণ্ট, সেইটোকে টেক আনএমপ্লয়মেণ্ট বুলি কৈছে। চ' গতিকে এই নিউ স্ৱৰ্ড হেংগিং অভাৰ আৱাৰ হেডছ। চ' গতিকে এইটো এটা কচিয়াছ বা এটা ক্ৰিটিকেল থিংকিং এটা ইয়াত দিছে। দ্য চেণ্ট্ৰেল থেচিছ অফ দ্য আৰ্টিকল ইজ ডেট দ্য টেকন'লজিকেল এডভান্সমেণ্ট, টেকন'লজিৰ যেতিয়া এডভান্সমেণ্ট হৈছে পাৰ্টিকুলাৰলি AI পজেছেছ এ ছিগনিফিকেণ্ট থ্ৰেট অফ জব ডিছপ্লেচমেণ্ট ক্ৰিয়েটিং ছ'চিঅ' ইকনমিক চেলেঞ্জেছ ডেট ইক' হিষ্টৰিকেল প্ৰেচিডেঞ্চ। চ' আজিলৈকে এনেকুৱা ধৰণৰ জব কাটিং হয়তো হোৱা নাই। আফটাৰ AI বা AIটো যেতিয়া মেচিয়ৰ হ'ব আৰু তেতিয়া আমাৰ যেনেকৈ ধৰি লওক এতিয়া যিবোৰ AI মডেল ওলাইছে এইবিলাকে কিছুমান স্পেচিফিক কামহে হিউমেনতকৈ বেছি ভালকৈ কৰিব পাৰে, স্পেচিফিক কাম। কিন্তু এতিয়া যিটো ধৰি লওক ৰিচাৰ্চ চলি আছে সেইটো হৈছে যে জেনেৰেল AIটো যদি আহি যায় মানে হিউমেনে কৰা সকলোবোৰ কমন যিবিলাক টাস্ক আছে সেই সকলোবিলাক কমন টাস্ক AI থ্ৰুৱেদি কৰিব পাৰিব। বুজি পাইছেনে? যিটোক আমি জেনেৰেল ইণ্টেলিজেঞ্চ বুলি কৈছোঁ। এইটো আহি গ'লে যে সৰ্বত্ৰে বহুত বেছি আপোনাৰ জব কাটিং হ'ব, যেনেকৈ এডুকেশ্যন ছেক্টৰ হওক, হেল্থ ছেক্টৰ হওক। চ' গতিকে ডাক্তৰ নাৰ্ছ এইবিলাকৰ দৰকাৰ নহ'ব, চব বস্তু AI থ্ৰুৱেদি চলা ৰবটে কৰিব বা AI ছিষ্টেমে কৰিব। বুজি পাইছেনে? চ' গতিকে সেই ধৰণৰ ৰিচাৰ্চ এতিয়া চলি আছে। অ'কে, চ' গতিকে আমি হিষ্টৰিকেল পেৰেলেলিজিমৰ কথা কোৱা গৈছে ইয়াত যে আগতে কেনেকুৱা হৈছিলে যে যেনেকৈ লাডেড মুভমেণ্ট ইয়াত কৈছে হোৱাৰ দ্য টেক্সটাইল ৱৰ্কাৰ্ছ ডেষ্ট্ৰইড মেচিন। চ' গতিকে যেতিয়া মেচিনৰ আৱিষ্কাৰ হৈছিলে তেতিয়াও এনেকুৱা ধৰণৰ এটা কি হৈছিলে হিষ্টৰিকেলি লাডাইট মুভমেণ্ট যিটো হৈছিলে তাত তেওঁলোকে ডেষ্ট্ৰয় কৰি দিছিলে। ঠিক তেনেকৈ 1982 মুম্বাই টেক্সটাইল মিল ষ্ট্ৰাইক যিটো আমি দেখিছিলোঁ যে মেচিভ ইণ্ডাষ্ট্ৰিয়েল একশ্যন এগেইনষ্ট দ্য শ্বিফ্ট টু পাৱাৰ লুম চিন্থেটিক ফেব্ৰিক। চ' গতিকে তেনেকুৱা হিষ্ট্ৰীত হৈছে। ঠিক তেনেকৈ ইয়াত আমি কৈছোঁ যে ইণ্ডিগ' যেতিয়া ফাৰ্মিঙৰ কাৰণে আমি আহিছিলে তেতিয়া যিবোৰ জাৰ্মান ডাই আছিলে সেইবিলাকৰ ব্যৱহাৰ হোৱাৰ লগে লগে আমাৰ যিখিনি ইণ্ডিগ' কাল্টিভেশ্যন আছে তেওঁলোকে ধৰি লওক উচিত মূল্য নাপাইছিলে। চ' তাৰ কাৰণে ইণ্ডিগ' ৰিভল্টো হৈছিলে। চ' গতিকে সেইখিনি কথা ইয়াত দিয়া গৈছে। দ্য ইনএভিটেবল অফ ডিষ্ট্ৰাপশ্যন। চ' গতিকে সেই ধৰণৰ ডিষ্ট্ৰাপশ্যনটো আহিবই সেইটো কথা কৈছে। দ্য কণ্টেম্পৰেৰী চেলেঞ্জ অফ AI এতিয়া নতুনকৈ কি চেলেঞ্জ আহিছে ইয়াত যদি আমি দেখিছোঁ যে মডাৰ্ণ প্ৰটেষ্ট from London to San Francisco showed that the conflict has re-emerged with AI. The debate is polarized between those who see AI as an external existential threat and those like Tim Berners-Lee who view it as a tool for human empowerment. চ' গতিকে কিছুমানে এইটো কৈছে যে এইটোৱে হিউমেনৰ এক্সিষ্টেঞ্চত থ্ৰেট আনি দিব, চাকৰি নাইকিয়া হৈ যাব, মানুহৰ ওচৰলৈ পইচা নাইকিয়া হৈ যাব। গতিকে অভাৰ চেণ্ট্ৰেলাইজ হ'ব। যি কেপিটেলিষ্ট আছে তেওঁলোকৰ ওচৰত যি টেকন'লজিকেল ধৰি লওক লিভাৰেজ আছে, তেওঁলোকৰ ওচৰত কেপিটেল আছে। চ' গতিকে তেওঁলোকে তেনেকুৱা ধৰণৰ টেকন'লজিবিলাক ইউজ কৰিব। চ' গতিকে সেই ধৰণৰ ইউজ কৰাৰ লগে লগে জেনেৰেল পিপুলৰ ধৰি লওক চাকৰি নাইকিয়া হৈ যাব, ইনকম নাইকিয়া হৈ যাব, ডিমাণ্ড ক্ৰিয়েট কৰিব পৰা কেপাচিটি নাইকিয়া হৈ যাব। চ' গতিকে তেওঁলোকৰ এক্সিষ্টেঞ্চিয়েল থ্ৰেট আহি যাব পাৰে। চ' ঠিক তেনেকৈ আকৌ বাৰ্নাৰ্ড লিয়ে কৈছে যে নহয় এইটো এটা টুল হ'ব যিটো টুলে হিউমেনক বহুত বেছি এম্পাৱাৰ কৰিব যাতে কিছুমান সাধাৰণ কাম যেনেকৈ ধৰি লওক অট'মেটিক ধৰি লওক গাড়ী ওলাব, ঠিক তেনেকুৱা ওলাইছেই। চ' গতিকে সেই ধৰণৰ কাম কিছুমান ইয়াত ডেভেলপ হ'ব। চ' ইয়াত চেণ্ট্ৰেল ডাইলেমাটো চাইছে দ্য ছাবষ্টেণ্টিভ চেলেঞ্জ একৰ্ডিং টু আৰ্টিকল ইজ ফাইণ্ডিং দ্য ৰাইট কাইণ্ড অফ ৰেগুলেশ্যন। চ' গতিকে AI ৰিলেটেড যিখিনি ৰেগুলেশ্যন আছে সেইখিনি ৰাইট ডাইৰেকশ্যনত আমি দিব লাগিব। চ' তেনেকুৱা ধৰণৰ বহুত ধৰি লওক ব্লেটছলে পাৰ্ক ডিক্লেৰেশ্যন আছে, নিউ দিল্লী যিটো লিডাৰ্ছ ডিক্লেৰেশ্যন আছে, ঠিক তেনেকৈ AI ফৰ অল আমাৰ পলিচি আছে, নীতি আয়োগৰ ধৰি লওক তেনেকুৱা আছে। চ' গতিকে এইখিনি বস্তু আমি কোঅপাৰেটিভলি আৰু ৰিফ্লেক্সিভলি আমি সেইখিনি বস্তু ইউজ কৰিব লাগিব। চ' গতিকে হিষ্টৰিকেল প্ৰেচিডেঞ্চ কি আছিলে আমি সেইখিনি ধুনীয়াকৈ ইউজ কৰিছোঁ।
চেলেঞ্জেছ ইয়াত কৈছে যে ৱাইড স্প্ৰেড জব ডিছপ্লেচমেণ্ট, ছ'চিয়েল আনৰেষ্ট, ৰেগুলেটৰী ডাইলেমা, পেচ অফ দ্য চেঞ্জ, বহুত সাংঘাতিক ধৰণে স্পীডত বস্তুখিনি চেঞ্জ হৈছে, বুজি পাইছেনে? পষ্ট ক'ভিডত ৱৰ্ল্ড হেজ চেঞ্জ ৰেপিডলি বিকজ অফ দ্য ইনচেপশ্যন অফ বা কামিং অফ দিছ AI মডেল। এথিকেল কনচাৰ্ণো ইয়াত আছে আৰু কি টাৰ্মছখিনিক আমি ধুনীয়াকৈ এক্সপ্লেইন কৰিছোঁ, লজিকেল বেছ এটা দিছোঁ যে ইউটিলিটেৰিয়ানিজিম ভাৰ্চেছ ডিঅন্টলজি, ঠিক তেনেকৈ ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰিটো আমি কৈছোঁ আৰু ৱে ফৰৱাৰ্ডো দিছোঁ যে এডাপ্টিভ ৰেগুলেশ্যন আমি আনিব লাগিব, ইনভেষ্টমেণ্ট ইন হিউমেন কেপিটেল, যাতে তেওঁলোকে একচুৱেলি এতিয়া AI মডেল এটা বনাবৰ কাৰণে এটা কমপ্লেক্স প্ৰচেছ হয়। প্ৰথমতে AI হ'ব, তাৰপিছত ধৰি লওক তাক মেচিন লাৰ্ণিং কৰিব লাগিব, মেচিন লাৰ্ণিং কৰিব হওঁতে আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্কছৰ ইউজ কৰিবলগীয়া হয়, তাৰপিছত মেচিন লাৰ্ণিঙৰ পিছত ডিপ লাৰ্ণিং কৰিব লাগিব, ডিপ লাৰ্ণিঙৰ মাল্টি লেয়াৰ্ড আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্কৰ ইউজ হয়। গতিকে এইখিনি বস্তুত আমি যেতিয়া প্ৰিপেৰেশ্যন অৱস্থাত থাকিব AI মডেল এটা, তেতিয়া আমাক বহুত হেভি এমাউণ্ট অফ ডেটা আমাক ফিড কৰিবলগীয়া হয় আৰু সেইখিনিৰ কাৰণে এটা হিউমেন ৰিচোৰ্চ লাগিব। ঠিক তেনেকৈ AI যিবোৰ মডেল ওলাব, সেই মডেলবিলাক ভালকৈ ইউজ কৰিবৰ কাৰণেও আমাক কি লাগিব, ভালকৈ হিউমেন ৰিচোৰ্চ লাগিব যে কেনেকৈ আমি এইটোক ইউজ কৰিম, বুজি পাইছেনে? ৰিস্কিলিং এণ্ড আপস্কিলিঙৰ কথা ইয়াত কোৱা গৈছে আৰু ইউনিভাৰ্চেল বেছিক ইনকম দিব লাগিব এতিয়া, যে যিহেতু ৱাইড স্প্ৰেড জব লছ হ'ব, গতিকে তাৰ এটা চলিউশ্যন হৈছে যে ইউনিভাৰ্চেল বেছিক ইনকম আমি প্ৰভাইড কৰিব লাগিব, পৰ্টেবল বেনিফিটছ আমি কিছুমান ৰাখিব লাগিব আৰু প্ৰমোটিং হিউমেন চেণ্ট্ৰিক AI। এইটো বাৰে বাৰে কৈ আছে, এইটো নিউ দিল্লী যিটো ডিক্লেৰেশ্যন আছিলে G20 আণ্ডাৰ 2023, তাতো কৈছিলে যে ৰেছপনচিবল হ'ব লাগিব, হিউমেন চেণ্ট্ৰিক হ'ব লাগিব, চ' আৰু ৰিলায়েবল হ'ব লাগিব, AI মডেলটো যাতে হিউমেন চেণ্ট্ৰিক হয়, বুজি পাইছেনে? গতিকে ঠিক তেনেকৈ গ্ল'বেল ডায়লগ এণ্ড কোঅপাৰেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়, যিটো আমি অলৰেডি দেখিছোঁ যে ইউৰোপিয়ান ইউনিয়নত আমি দেখিছোঁ তেনেকুৱা AI মডেল ওলোৱা বা AI ৰেগুলেশ্যন ওলোৱা, ঠিক তেনেকৈ ব্লেটছলি পাৰ্ক UK যিটো আছে, গতিকে সেইখিনি বস্তু আমাক বহুত ইম্পৰ্টেণ্ট হয়। অ'কে, লেটছ মুভ আহেড। অ'কে, নেক্সট আৰ্টিকলটো অকণমান ৰিলিভেণ্ট আছে আগৰ আৰ্টিকলটোৰ লগত, প্ৰায় এক্সটেনশ্যন বুলি ক'ব পাৰি, যে ট্ৰিট এমপ্লয়মেণ্ট এজ এ নেশ্যনেল প্ৰায়ৰিটি। গতিকে এমপ্লয়মেণ্ট ক্ৰিয়েট কৰাটোহে নেশ্যনেল প্ৰায়ৰিটি হ'ব লাগে আজিৰ দিনত। যেনেকৈ আজিৰ দিনত নেশ্যনেল প্ৰায়ৰিটি কি, যে গ্ৰ'থ, যে আমি কি কৰিব লাগিব, এটলিষ্ট ইকনমিক ছাৰ্ভে আমাক কি দিছে যে 8% গ্ৰ'থ কৰিবলৈ কৈছে ফৰ 2 decades, যাতে আমাৰ যিটো 30 ট্ৰিলিয়ন ইকনমি আমি কনচেপ্ট দেখিছিলোঁ বাই 2047, এইটো যাতে ফুলফিল হয়। আজিৰ দিনত ধৰি লওক আমাৰ 6.8% গ্ৰ'থ হৈ আছে। গতিকে আমি গ্ৰ'থ, আমাৰ মেইন টাৰ্গেটটো হৈছে গ্ৰ'থ। ইয়াত কৈছে যে আৰু এটা টাৰ্গেট আমি ল'ব লাগিব, সেইটো যে এমপ্লয়মেণ্ট, সেইটো আমি ছাব নেশ্যনেল লেভেলত বা বহুত ক্ষেত্ৰত আমি হোৱা দেখিছোঁ। যেনেকৈ ধৰি লওক আমাৰ আছাম গভৰ্ণমেণ্টৰ এটা টাৰ্গেট আছে যে 1 লাখ জব আমি দিম, বুজি পাইছেনে? গতিকে এইটো কি এমপ্লয়মেণ্ট বেছ টাৰ্গেট হয়, এইটো এটা প্ৰায়ৰিটি দিছে, কিন্তু সেইটো নেশ্যনেল প্ৰায়ৰিটি হ'ব লাগে যে ইণ্ডিয়াত কিমান জব আমি উলিয়াম, কাৰণ কি জব লেড গ্ৰ'থ হ'ব লাগিব। আজিৰ দিনত কি হৈছে যে জব লেছ গ্ৰ'থ হৈ আছে, জব লেড গ্ৰ'থ আমাক লাগে। তাৰ কাৰণে আমি কি কৰিব লাগিব, তাৰ কাৰণে মোৰ উপায়টো হৈছে যে এগ্ৰি মেকানাইজেশ্যন আমি কৰিব লাগিব, বুজি পাইছেনে? তাৰপিছত তাৰ কাৰণে আমাৰ উপায়টো হৈছে জব ক্ৰিয়েশ্যনৰ কাৰণে কোনটো ছেক্টৰ আছে, যে লেবাৰ ইণ্টেনচিভ যিবোৰ ছেক্টৰ আছে, যেনেকৈ ধৰি লওক আমাৰ টেক্সটাইল আছে, লেডাৰ আছে, MSME আছে, ঠিক তেনেকৈ টুৰিজিম আছে, ঠিক তেনেকৈ আমাৰ ফাৰ্মাচিউটিকেল ছেক্টৰটো আছে, হস্পিটেল ছেক্টৰটো আছে। গতিকে এনেকুৱা ধৰণৰ যিবোৰ ছেক্টৰ আছে, যিবোৰ লেবাৰ ইণ্টেনচিভ হয়, সেই লেবাৰ ইণ্টেনচিভ ছেক্টৰবিলাকক আমি কি কৰিব লাগিব, PLI স্কিমৰ আণ্ডাৰত ইনচেণ্টিভ দিব লাগিব যে তাত যাতে ইনভেষ্টমেণ্ট হয়, বুজি পাইছেনে? ঠিক তেনেকৈ আমাৰ যিটো স্মাইল কাৰ্ভৰ কথা কোৱা গৈছে, য'ত ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট, ডিজাইনিং, চেলিং, মাৰ্কেটিং, এইবিলাক এৰিয়াত আমাক কি হ'ব লাগিব, বেছিকৈ ইনভেষ্ট যাতে আমি কওঁ, কাৰণ কি এইবিলাক এৰিয়াত কি হৈছে যে ৰিটাৰ্ণটো বেছি। তেনেকুৱা ধৰণৰ আমাৰ পলিচি ল'ব লাগিব, আৰু সেইবোৰ পলিচিক নেশ্যনেল প্ৰায়ৰিটি দিবলৈ কাৰণে কৰিছে। তাৰ কাৰণে ধৰি লওক আমি অলৰেডি স্কিমছ বহুত লৈছোঁ, য'ত আমাৰ কি হৈছে এণ্ট্ৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপমেণ্টৰ পৰা আদি কৰি এফিচিয়েণ্ট বা ইফেক্টিভ বা চিপ ক্ৰেডিট আমি যাতে পাওঁ। অ'কে, ইয়াত আৰ্টিকলটোত কি কি কৈছে আমি সেইখিনি বস্তু চাবলৈ গৈছোঁ, যে অথৰ বাই দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য কনফেডাৰেশ্যন অফ ইণ্ডিয়ান ইণ্ডাষ্ট্ৰি ইজ ডেট দ্য এমপ্লয়মেণ্ট জেনেৰেশ্যন মাষ্ট বি ট্ৰিটেড এজ এ নেশ্যনেল প্ৰায়ৰিটি। অ'কে, এইটো আপুনি ৱে ফৰৱাৰ্ডত বহুত ক্ষেত্ৰত লিখিব পাৰে ইন ইউৰ আপকামিং APSC মেইনছ টু হাৰ্নেছ ইণ্ডিয়াছ ডেম'গ্ৰাফিক ডিভিডেণ্ড। গতিকে ইণ্ডিয়াৰ ডেম'গ্ৰাফিক ডিভিডেণ্ডটো পাবৰ কাৰণে, কাৰণ কি আমি কি দেখিছোঁ যে নিৰ্মলা সীতাৰামনে এইবাৰ যিটো বাজেট দিছিলে স্পীচ, তাত 3D কথা কৈছে। এটা D হৈছে ডেম'ক্ৰেচি, আমি ডেম'ক্ৰেচিটো ভাইব্ৰেণ্ট বনাব লাগিব।
ডেমক্ৰেসি ভাইব্ৰেন্ট বনাবলৈ কি কৰিব লাগিব যে ভোটাৰ্স পাৰ্টিসিপেশন বা পাব্লিক পাৰ্টিসিপেশনটো ভাল কৰিব লাগিব সেকেন্ড কথা কৈছে কি ডেমোগ্ৰাফি এতিয়া ডেমোগ্ৰাফিটো যদি আমি স্ট্ৰং কৰিব লাগিব বা ডেমোগ্ৰাফিক ডিভিডেন্ডটো যদি আমি পাবলৈ হয় ডেমোগ্ৰাফিক ডিজাস্টাৰ নহয় ডেমোগ্ৰাফিক ডিভিডেন্ড আমাক লাগিব তাৰ কাৰণে আমি স্কিল ডেভেলপমেন্ট কৰিব লাগিব তাৰ কাৰণে আমি এমপ্লয়মেন্ট জেনাৰেশ্যন কৰিব লাগিব বুজি পাইছেনে সো গতিকে এমপ্লয়মেন্টটো এটা নেশ্যনেল প্ৰায়োৰিটি ৰাখিব লাগিব তেতিয়াহে মানুহে চাকৰি পালেহে আমাক সেই যিটো ধৰি লওক ইউথ বাল্জ আছে কি ইউথ বাল্জটোৱে নেশ্যনেল গ্ৰোথক সহায় কৰিব সো গতিকে এইটো এটা ইম্পৰ্টেণ্ট হয় 3D ভিতৰত আনটো ডি কি হৈছে এটাটো ডেমোগ্ৰাফি এটা আপোনাৰ ডেমক্ৰেসি আৰু ইটো হৈছে ডিমান্ড Okay, so the এইবিলাক কথা আপোনালোকে লিখিব পাৰে ঠিক তেনে authors contended without a focused long term national strategy India risk squandering with demographic window which is expected to peak around 2043 so 2043 যেটো আমাৰ peak হ'বগে একদম demographic dividend তাৰ পিছত decline হৈ আই থাকিব কাৰণ কি aging population তো already start হৈছে So the urgency of the national employment policy kotha koa goise yat the articles calls for an urgent integrated national employment policy to address the issue of holistically moving beyond fragmented or short term initiative mane jibilak etia tholok loi thoka goise সেবিলাকৰ থ্ৰয়েদি আমাৰ নহব আমি লং টাৰ্ম বা এটা প্ৰফাউণ্ড কম্প্ৰিহেনসিভ এটা বা মাল্টি সেক্টৰেল আমি তেনেকুৱা ধৰণৰ পলিসি আনিব লাগিব আৰু এতিয়া যেটো অলপ আগতে যেটো আৰ্টিকল পঢ়িলো তাত আমাৰ কি আছিল যে এআই টো যিমানে ডেভেলপ হৈ গৈ থাকিব ইয়াত জব কাটিং হ'বই বুজি পাইছেনে সো গতিকে জব বা কোনোবা এটা সেক্টৰত জব কাটিং হ'ব য'ত এআই টো এপ্লাই হ'ব সো গতিকে এনেকুৱা এটা এইটো দেখোন আৰু থ্ৰেট আহিছে অলৰেডি আমাৰ এমপ্লয়মেন্ট কম আছে বা এমপ্লয়মেন্ট জেনাৰেশ্যন হোৱা নাই এতিয়া ধৰি লওক আনএমপ্লয়মেন্ট ৰেটটো আমাৰ 3.2% হয় সো গতিকে 3.2% ইজ এ হিউজ চাবলৈ গ'লে কাৰণ কি এডভান্স কান্ট্ৰিত হেতু বহুত কম 0.5% 0.3% 1% আমাৰ 3.2% হয় আগতে ধৰি লওক 7% 8% আছিল তাৰ পৰা আমি বহুত কমালো কিন্তু আৰু কমাব লাগিব গতিকে তাৰ কাৰণে আমাৰ কি কৈছে যে নেশ্যনেল প্ৰায়োৰিটি দিব কৈছে সো আৰ্জেন্সি অফ নেশ্যনেল পলিসি ঠিক তেনেকৈ ফোকাস অন দ্য বোথ দ্য ডিমান্ড এণ্ড দ্য সাপ্লাই এই দুইটা বস্তু জোৰ দিব লাগিব সাপ্লাই সাইডৰ ক্ষেত্ৰত যদি আমি কওঁলে স্কিল ডেভেলপমেন্ট কৰিব লাগিব আৰু ডিমান্ড সাইডত যদি আমি কওঁ যে একচুয়ালি যেটো আমি কৈছো যে জব ক্ৰিয়েচন আমি কৰিব লাগিব জব ক্ৰিয়েচনৰ কাৰণে ইনসেন্টিভ দিব লাগিব যাতে ইনভেষ্টমেন্ট কৰক ঠিক তেনেকৈ যিবোৰ লেবাৰ ইন্টেনসিভ সেক্টৰ আছে সেই সেক্টৰবিলাকত যাতে ইনভেষ্টমেন্ট হওক তাত যাতে ডেভেলপমেন্ট হওক ইজ অফ ডুইং বিজনেস ঠিক তেনেকৈ ইজ অফ লিভিং এইবিলাক আমি প্ৰভাইড কৰিব লাগিব বুজি পাইছেনে হেতু বহুত ইম্পৰ্টেন্ট তাৰ কাৰণে আমি কি কৰিব লাগিব যিবোৰ ধৰক মানে স্ট্ৰাকচাৰেল ৰিফৰ্ম আছে সেই স্ট্ৰাকচাৰেল ৰিফৰ্মখিনি আমি কৰিব লাগিব ইন লেবাৰ ৰিলেটেড স্ট্ৰাকচাৰেল ৰিফৰ্ম আমি কৰিব লাগিব মাৰ্কেট ৰিলেটেড কৰিব লাগিব কেপিটেল ৰিলেটেড কৰিব লাগিব ল্যান্ড ৰিলেটেড কৰিব লাগিব সো এইখিনি বস্তু আমাক কি হৈছে আজিৰ দিনত দৰকাৰ হয় সো গতিকে ইয়াত কোৱা গৈছে যে মাইক্ৰ এণ্ড স্মল এমএসএমই সেক্টৰ যেটো আছে হুইচ অলৰেডি এমপ্লয়জ ওভাৰ 25 crore পিপল কিন্তু ইয়াত কথাটো হৈছে যে এমএসএমই সেক্টৰটো এতিয়া ফৰ্মেল ক্ৰেডিট টপা বহুত দূৰত আছে বা ফৰ্মেল ক্ৰেডিট পোৱা নাই বা টেকনলজিক্যাল এডাপ্টেশন ইয়াত বহুত কম ফৰ্মেলাইজেশন হোৱা নাই ইনফৰ্মেল এটা সেক্টৰত চলি আছে most of the MSME আৰু ইয়াৰ যিখিনি কৰা মানুহ আছে সেই মানুহখিনিৰ ভিতৰত মাত্ৰ 3 to 4% হে স্কিল লেবাৰ আছে বুজি পাইছেনে ফৰ্মেল ক্ৰেডিট মাত্ৰ 23% মানুহে পায় বা MSME সেক্টৰ হবে সো গতিকে এই MSME সেক্টৰটো এটা খুব লেবাৰ ইন্টেনসিভ সেক্টৰ হয় আৰু এটো কন্ট্ৰিবিউশন টু দা জিডিপি ইজ around 21% সো গতিকে এই সেক্টৰটোক আমি কি কৰিব লাগিব এমফেসিস দিবৰ কাৰণে কৈছে গুৰুত্ব দিবৰ কাৰণে কৈছে strategic interventions কি আছে আমি হেখিনি কৈছো যে এমপ্লয়েড গ্ৰুপ অফ সেক্ৰেটাৰিয়েটস ডিস্ট্ৰিক্ট প্ল্যানিং কমিটি আৰবান এমপ্লয়মেন্ট জেনাৰেশ্যন প্ৰগ্ৰাম আমি উলিয়াব লাগিব কাৰণ কি আৰবান সেক্টৰত আমি দেখিছো যে পপুলেশনৰ যেটো সংখ্যা বহুত বাঢ়ি গৈ আছে তাতে গোটে ইকোনমিটো ডেভেলপ হৈছে সো গতিকে হেকাৰণে আমি কি দিছো যে তাত গ্ৰীন যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট হয় তাৰ কাৰণে আমাৰ বাজেটত এবা কি আছে যে 1 লাখ কোটি টকাৰ আৰবান চ্যালেঞ্জ ফান্ড বা আরবান চ্যালেঞ্জ এটা ফান্ড ক্রিয়েট করা গৈছে যাতে তাত সাস্টেইনেবল মানে ডেভেলপমেন্ট হয় ইন দা আরবান এরিয়া সো কি এইবিলা কথা আপোনালোকে লিখিব টার্গেটেড ইন্টারভেনশন ফর দা ওমেন এন্ড মার্জিনালাইজড গ্রুপ সো কি তেওঁলোকৰ কাৰণে টার্গেটেড ইন্টারভেনশন দিব লাগিব এতিয়া আমি অসম গভৰ্ণমেণ্টে ধুনিয়াকে দিছে বহুত কিটা স্কিম আছে তাৰ ভিতৰতে ধৰি লওক এটা মনত পৰা স্কিম হৈছে যে 1000 কেপাসিটি থকা জাগিৰোডত এটা কি হৈছে ওয়ার্কিং ওমেনৰ হোস্টেল ওলাইছে খুলিছে সো কি এটো আপোনালোকে ক'ব পাৰে ঠিক তেনেকে চিফ মিনিষ্টাৰ মহিলা উদ্যমিতা আঁচনি ঠিক তেনেকে জীৱন প্ৰেৰণা আঁচনি এইবিলাকৰ কথা আপোনালোকে ক'ব পাৰে এনহেন্সিং ওয়ার্কাৰ প্ৰটেকশন এণ্ড মোবিলিটি কথা কোৱা গৈছে নিড ফৰ ৰিয়েল টাইম ডেটা
সো গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় কেলে কাৰণ কি ডেটা ড্ৰিভেন আমি পলিচি বনাব লাগিব কাৰণ কি আমাক যেটো ধৰি লওক ARC ৰিপৰ্টত যেটো আমাৰ ৰেকমেন্ডেশন আছিল এটো হৈছে যে সিটিজেন সেন্ট্ৰিক আমাৰ কি হ'ব লাগিব গভৰ্নেন্স হ'ব লাগিব সিটিজেন সেন্ট্ৰিক গভৰ্নেন্স হ'ব হলে আমাক ডেটা লাগিব ডেটা হলে আমি গম পাম যে পাৰ্টিকুলাৰ কোনটো সেকশনত কেনেকে কোন পিছ পৰি আছে কোনটো সেক্টৰত ধৰি লওক ল্যাবছ আছে সো গতিকে হেতু আমাক কানেক্ট কৰি পেলাই আপোনালোকে লিখিব লাগিব ওকে লেটস মুভ ahead নেক্সট কি okay so next যেটো article আছে it is about ইয়াত কৈছে যে India's direction for the disaster resilience so গতিকে disaster resilience তো বহুত ইম্পৰ্টেন্ট হয় কাৰণ কি আমি অসম যিখন জায়গাত থাকো so গতিকে হেখন জোন 5 হয় তো তাত ডিজাস্টাৰ আহিব so গতিকে আগতে যেটো সিস্টেম আছিল হেতু সিস্টেম আছিল যে ডিজাস্টাৰ যদি আহে তেতিয়ালে তাৰ কাৰণে আমি ৰেসপন্স কৰো ডিজাস্টাৰ আহিলে আমি ৰিলিফ দিলো বুজি পাইছেনে সো গতিকে আমাৰ কাম হিমানে আছিল কিন্তু লাহে লাহে ডিজাস্টাৰ মেনেজমেন্টটো ইভলভ হৈছে ইভলভ হৈ পেলাই ধৰক আমাৰ যেটো চেন্নাই ফ্ৰেমৱৰ্ক ওলাইছে 2012 সো গতিকে তাৰ আধাৰত আমাৰ কি আছে ডিজাস্টাৰ মেনেজমেন্ট এক্ট আহিছে 2015 ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি আহিছে 2005 সো গতিকে এইবিলাকত আমি কি দেখিছো যে আমাৰ ডিজাস্টাৰটো কেনেকৈ হ'ব লাগিব মেনেজ হ'ব লাগিব ইন 4 ষ্টেজেছ সো গতিকে 4টা ষ্টেজৰ ভিতৰত প্ৰথম ষ্টেজটো হৈছে মিটিগেশ্যন মিটিগেশ্যন মানে কি মিটিগেশ্যন কৰিম কমান কি ৰিস্ক সো গতিকে ৰিস্ক ৰিডাকশন কৰিব লাগিব তাৰপিছত সেকেন্ড যেটো পদ্ধতি আছে হেতুক আমি কি বুলি কৈছো প্ৰিপাৰেচন সো ডিজাস্টাৰ ৰিগাৰ্ডিং আমি প্ৰিপাৰেচন ৰাখিব লাগিব সো গতিকে আৰ্লি ৱাৰ্নিং সিস্টেম বা ক্যাপাসিটি বিল্ডিং এইবিলাক আমি কৰিব লাগিব তাৰপিছত থাৰ্ড যেটো আছে যে ডিজাস্টাৰ আহিলে আমি কি কৰিব লাগিব ৰেসপন্স কৰিব লাগিব যেটো আগৰ পৰা আমি কৰি আহিছো ৰেসপন্সত অকল সাৰ্চ ৰিলিফ ৰেস্কিউ এইবিলাক থাকিব বুজি পাইছেনে আৰু 4 নম্বৰ যেটো কৈছে হেতু হৈছে যে ৰিহেবিলিটেশন বা ৰিকভাৰ সো ৰিকভাৰ কি কৰিব লাগিব যাতে আমি ডিজাস্টাৰটো সো এইটো যেটো এই 4টা যেটো পদ্ধতি আমি দেখিছো যে মানে মিটিগেশ্যন প্ৰিপেয়াৰডনেস ৰেসপন্স এন্ড ৰিকভাৰ এই গুটেইখিনিকে আমি কি বুলি কম যে ডিজাস্টাৰৰ প্ৰতি আমাৰ যেটো ৰেজিলিয়েন্স সেই যেটো ৰেজিলিয়েন্স সেই ৰেজিলিয়েন্সটো তেতিয়াহে আহিব যেতিয়া আমি এই 4টা পদ্ধতিৰ ডিজাস্টাৰটো কি হ'ব মেনেজ কৰিম সো মিটিগেশ্যনো আমি কৰিম প্ৰিপেয়াৰডনেসও থাকিব ৰেসপন্সও থাকিব ৰিকভাৰো থাকিব আৰু বিল্ড বেক বেটাৰ যেটো আমি কৈছো ৰিকভাৰটো আমি এনেকৈ কৰিম যাতে আমাৰ ডিজাস্টাৰটো আহিব বাট উই ক্যান উইথষ্টেণ্ড উইথ দা ডিজাস্টাৰ উইথ দা হেল্প অফ ইনফ্ৰাষ্ট্ৰাকচাৰ উইথ দা হেল্প অফ ক্যাপাসিটি বিল্ডিং উইথ দা হেল্প অফ প্ৰিপেয়াৰডনেস বুজি পাইছেনে যেটো আমি অলৰেডি দেখিছো ওকে সো গতিকে হেতু বহুত ইম্পৰ্টেন্ট হয় এটো আপোনালোকৰ বাৰে বাৰে আহিব আৰু আহি থকাৰ চান্সেস বহুত বেছি আছে আমাৰ জিএস পেপাৰ 3 আন্ডাৰটো এটো আছে নেশনাল ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি কথা কোৱা গৈছে proactive approach কথা কৈছে India has moved beyond a post disaster relief model to one that prioritize prevention mitigation preparedness and capacity building যেটো আমি অলৰেডি এটা ধুনিয়াকে দেখল ফাইনান্সিয়াল কমিটমেন্টৰ কথা কোৱা গৈছে as a financial backing for this new approach the 15 finance commission যিখন আছিল so তেওঁলোকে কি হৈছে 2.2 লাখ crore for disaster relief and 1.2 lakh crore especially for the disaster risk reduction so disaster risk reduction or karone 1.2 lakh crore provide kora goisile by the 15 finance commission so gudike eto apnaloke mono rakhibolige kotha aru 2 lakh crore dise disaster relief or karone okay so gudike in 5 years the financial gap for the reconstruction is now addressed through the multilateral debt instrument so national framework kini ki ase ami already kolo je disaster management act ahisile disaster management authority ahisile prime minister is a 10 point agenda asile disaster risk reduction eto 2016 ot ahisile scientific and technological integration or kotha yat koa goise যেটো আমি অলৰেডি দেখিছো যে কি হৈছে যে প্ৰজেক্ট মৌসম জিনবা সো গতিকে প্ৰজেক্ট মৌসমৰ আন্ডাৰত আমি কি দেখিছো যে যেটো আমাৰ মনসুনৰ যেটো আপকামিং হেতু বস্তু আমি ট্র্যাক কৰা গৈছে যাতে মানে হেভি ৰেইনফল যদি হয় জিমা ইট ইজ এ কন্ডিশন অফ লা নিনা সো হেভি ৰেইনফল হ'ব তাৰ কাৰণে যদি আমি প্ৰিপেয়াৰডনেস থাকো ঠিক তেনেকৈ ইট ইজ এ কন্ডিশন অফ জিনবা এল নিনো তেতিয়ালে আমি কি হ'ব ড্ৰট হ'ব সো গতিকে আৰ্লি ৱাৰ্নিং সিস্টেমটো বহুত ইম্পৰ্টেন্ট ঠিক তেনেকৈ ৰিসেন্টলি আমি যেটো নাসা ইন্ডিয়া সিনথেটিক অ্যাপাৰেটাছ ৰেডাৰ তাৰ আন্ডাৰ আমি কি কৈছো যে যিখিনি মানে ল্যান্ড ফৰ্ম হয় তেও হে ল্যান্ড ফৰ্মৰ যেটো ডিফৰ্মেশন হয় হে ডিফৰ্মেশনটো আমি কি কৈছো ট্র্যাক কৰিছো বুজি পাইছনে সো গতিকে প্ৰত্যেক 12 দিনৰ ময়মা আমাক কি হয় হি ডাটা দি থাকিব একটা জায়গা পা সো গতিকে এটো এটা টেকনলজিক্যাল ইন্টাৰভেনশন বুলি আপোনালোকে ক'ব পাৰে ফৰ দা ডিজাস্টাৰ ৰিস্ক ৰিডাকশন ঠিক তেনেকৈ জিও বায়ো ইঞ্জিনিয়াৰিংৰ কথা কোৱা গৈছে
ঠিক তেনেকৈ নেচাৰ বেছড সলিউশ্যন কিছুমানো ইয়াত দিয়া গৈছে ঠিক তেনেকৈ কেপাচিটি বিল্ডিং এণ্ড কমিউনিটি ইনভলভমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি युवा মিত্ৰা आपदा मित्रा এইখিনি বস্তু দিয়া গৈছে কাৰণ কি কমিউনিটি পাৰ্টিচিপেশ্যন আমাৰ ইণ্ডিয়াৰ নিচিনা ইমান ফাষ্ট ইমান লাৰ্জলি পপুলাছ কাণ্ট্ৰি এখনৰ কাৰণে চেণ্ট্ৰেলাইজ কোনো এটা বস্তুৱে একচুৱেলি ৰিজাল্ট দিব নোৱাৰে ইট নিডছ টু বি হেল্প বাই দ্য পিপল চ' ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যনৰ কথা ইয়াত কোৱা গৈছে G20 বিমষ্টেক আইৰা ঠিক তেনে কোএলিশ্যন ফৰ ডিজাষ্টাৰ ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো ইণ্ডিয়াৰ কি হৈছিলে যে ইনিচিয়েটিভত এইটো এটা জইণ্ট গ্ল'বেল পাৰ্টনাৰশ্বিপ আছিল যে কেনেকৈ আমি এটা ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বনাম তাৰ কাৰণে ডেভেলপ কাণ্ট্ৰিখিনিয়ে ডেভেলপিং কাণ্ট্ৰিখিনি কি কৰিব লাগিব টেকন'লজি এণ্ড ফাণ্ড কেপিটেল প্ৰভাইড কৰিব লাগিব চ' গতিকে এইখিনি বা ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট হ'ব লাগিব যেনেকৈ জাপানৰ পৰা আমি এতিয়া শিকিছোঁ বহুত কথা যে কেনেকৈ বিল্ডিং কোডছবিলাক কেনেকুৱা হ'ব লাগিব আৰ্বান এৰিয়া কেনেকৈ আমি মেনেজ কৰিব লাগিব যিখিনি ধৰি লওক ফ্লেছ ফ্লাড আছে সেইখিনি কেনেকৈ আমি মেনেজ কৰিম বুজি পাইছেনে ড্ৰট ৰেজিষ্টেঞ্চ আমি কেনেকৈ কৰিম ইজৰাইলৰ পৰা আমি বহুত কথা তেনেকৈ শিকিছোঁ অ'কে চ' গতিকে এইখিনি বস্তু ইয়াৰ লগত আছিলে চ' ইয়াত আমি কম্প্ৰিহেনচিভলি চাইছোঁ ইয়াত আৰু কি বস্তু আছে যে ক'ত ধৰি লওক ডাইমেনশ্যনছকেইটাই আমি চাইছোঁ ছ'চিঅ' পলিটিকেল ঠিক তেনেকৈ আমি লিংকেজেছখিনি দিছোঁ আৰু NCERTৰ লগত বস্তুখিনি লিংক কৰি দিছোঁ আৰু ৱে ফৰৱাৰ্ডটো দিছোঁ যে বিল্ডিং অন দ্য আৰ্টিকল ইনচাইটছ দ্য ৱে ফৰৱাৰ্ড শ্বুড ফ'কাছ অন দ্য ষ্ট্ৰেংথেনিং লোকেল গভাৰ্নেন্স যিটো আমি কৈছোঁ লোকেল গভাৰ্নেন্স ৰিলেটেড আমি কি কৰিব লাগিব যেনেকৈ আমি অসমতে কি কৈছে আৰ্বান লোকেল এডমিনিষ্ট্ৰেশ্যন আমি ৰাখিছোঁ ত' তাৰ আণ্ডাৰত লোকেল ডিজাষ্টাৰ মেনেজমেণ্ট প্লেন আছে ঠিক তেনেকৈ ডাইনেমিক ৰিস্ক এটলাছৰ কথা ইয়াত কোৱা গৈছে এইটো ইছৰোৱে ধৰি লওক কেনেকৈ বনাইছিলে বহুত ক্ষেত্ৰত ধৰি লওক লেণ্ডশ্লাইডৰ ওপৰত আৰ্থকুৱেকৰ ওপৰত থাণ্ডাৰষ্টৰ্মৰ ওপৰত তেনেকৈ এটলাছ আছে য'ত আমি দেখুৱাইছোঁ যে ক'ত কেনেকৈ ধৰণৰ পচিবিলিটিজ আছে ঠিক তেনেকৈ ইনভেষ্টিং ইন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট এইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি আজিলৈকে আমি এতিয়া আৰ্থকুৱেকটো প্ৰেডিক্ট কৰিব পৰা নাই যে কেনেকৈ আহিব ক'ত আহিব কাৰণ কি আৰ্থকুৱেক যদি প্ৰেডিক্ট কৰোঁ তেতিয়াহ'লে বহুত মানুহৰ জীৱন বাচি যাব যেনেকৈ ধৰি লওক ৰিচেণ্টলি এতিয়া টাইফুন এটা আহিছে মিয়াটো যিটো টাইফুন ধৰি লওক চাইনাৰ চাউথাৰ্ণ কোষ্টত আহিছে চ' গতিকে সেইটো আগতীয়াকৈ আমি গম পাইছোঁ আহিব বুলি বা চাউথাৰ্ণ কোষ্টত হিট কৰিব বুলি চ' গতিকে সেইকাৰণে গুৱাংডং আৰু হানয় এই দুইখন প্ৰভিন্সত ধৰি লওক থকা 3,50,000 মানুহক আমি ইভাকুৱেট কৰিছোঁ এইটো নিউজত আছে এইকেইদিন চ' গতিকে সেইটো কেনেকৈ আমি গম পাইছোঁ থ্ৰু ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কিন্তু আমি আৰ্থকুৱেকটো এতিয়ালৈকে সেইটো কি কৰিব পৰা নাই প্ৰেডিক্ট কৰিব পৰা নাই যে হুইচ পজিশ্যনত কোনটো পজিশ্যনত কেনেকৈ কেতিয়া কিমান ইণ্টেনচিটিত আৰ্থকুৱেক আহিব কাৰণ কি সেইটো গম পালে আমাৰ কি হ'ব যে মানুহখিনি বহুত মানে আমি বচাব পাৰিম যিটো আমাৰ ধৰি লওক চেন্নাই ফ্ৰেমৱৰ্কত আছিলে যে ডিজাষ্টাৰ ৰিলেটেড যিখিনি কেজুৱেলিটি আছে সেইখিনি আমি কমাব লাগিব চ' কমাবৰ কাৰণে আমি কি কৰোঁ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব লাগিব অ'কে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় চ' গতিকে ৰিস্ক ইনফৰ্মড ডেভেলপমেণ্টৰ কথা কোৱা গৈছে ঠিক তেনেকৈ ইনক্লুচিভ ডিজাষ্টাৰ ৰিজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আমি বনাব লাগিব বা ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন আমি কৰিব লাগিব ঠিক তেনেকৈ ইয়াত কৈছে যে পাব্লিক পলিচি পাৰ্টনাৰশ্বিপৰ কথা ইয়াত কোৱা গৈছে যে সকলো ধৰণৰ মানুহৰ আৰু একচুৱেলি যিখিনি ধৰি লওক প্ৰাইভেট পাৰ্টি আছে তেওঁলোকৰ ইনভলভমেণ্ট বা কণ্ট্ৰিবিউশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় অ'কে লেটছ আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ